নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ ৰাস্তেকাচামলৈ ইতিমধ্যে আপোনালোকে দেখিছে যে আৰু ইতিমধ্যে অসম ডেট দুহেজাৰ একৈছৰ যি ফলাফল আছিলে ফলাফল ঘোষণা কৰাৰ পাছত যিসকল আচলতে কেণ্ডিডেটে বিফল হৈছিলে পৰীক্ষাত তেওঁলোকৰ মাজৰে কিছুসংখ্যকে তেওঁলোকৰ পৰীক্ষাক লৈ সন্তুষ্টি ৰিজাল্টক লৈ সন্তুষ্টি হোৱা নাছিলে কাৰণ তেওঁলোকে যিমতে আচলতে পৰীক্ষা দিছিলে সেইমতে আচলতে তেওঁলোকে স্ক'ৰটো পোৱা নাছিলে তাৰ বাবে আচলতে কি কয় কিছুসংখ্যকে আৰ টি আই কৰিব বিচাৰিছিলে বা আৰ টি আই কেনেদৰে কৰিব পাৰে তাৰ ভিডিঅ' মই ডেছক্ৰিপশ্যনত লিংক দিয়া আছে আপোনালোকে চাই ল'ব পাৰে আৰু এটা আজি এটা নতুন আপডেট আহিছে যে আপোনাৰ যিটো আপোনাৰ লগ ইন কৰি আপোনাৰ যি এপ্লিকেশ্যন আইডি আৰু পাছৱৰ্ড আছে পাছৱৰ্ড লগ ইন কৰাৰ পাছত আপুনি অ' এম আৰ চিটটো ডাউনলোড কৰিব পাৰে আপোনাৰ যিটো অ' এম আৰ চিট আছিল আপুনি যিটো পৰীক্ষা দিছিল সেই অ' এম আৰ চিটটো আপুনি ডাউনলোড কৰিব পাৰে আৰু ডাউনলোড কৰি আপুনি চাব পাৰে চাওক আপুনি দেখিছে নিশ্চয় লিংক হে আৰ ফৰ পে'মেণ্ট এণ্ড এনচ আৰ কে এণ্ড অ' এম আৰ ডাউনলোড এইটো আপডেট হৈ নতুনকৈ আজি আহিছে তাৰপিছত আপুনি যাব লাগিব আপুনি অনলাইন লগ ইন কৰাৰ পিছত এনেকুৱা এটা ইণ্টাৰফেচ পাব সকলোৱে জানেই এনেকুৱা ধৰণৰ সকলোৱে যি আছাম টেটৰ এপ্লিকেশ্যন আইডি আৰু পাছৱৰ্ড দিয়াৰ পিছত এনেকুৱা এটা ইণ্টাৰফেচ আহিব আপোনালোক আপোনালোকে লক্ষ্য কৰিছে ইয়াত আছে অনলাইন পে'মেণ্ট ফৰ অ' এম আৰ ল'ৱাৰ প্ৰাইমাৰী এল পি অনলি ল'ৱাৰ প্ৰাইমেৰী দিয়াৰ কাৰণে ল'ৱাৰ প্ৰাইমেৰী হৈছে যদি আপুনি দুইটাত দিছে তেতিয়া আপাৰ প্ৰাইমেৰী বুলি ইয়াত ওলাব ইয়াত আপুনি ক্লিক কৰি দিয়াৰ পাছত বাকীটো প্ৰচেছ এনেকুৱা ধৰণে আহিব গ' টো পে'মেণ্ট আপুনি দুশ টকা পে'মেণ্ট কৰিব লাগিব দুশ টকা পে'মেণ্ট কৰাৰ পাছত আপুনি আপোনাৰ যিখন অ' এম আৰ চি অ' এম আৰ চিটখন আপুনি পাবলৈ সক্ষম হ'ব চাব মই এটা আচলতে আপোনাক পে'মেণ্ট কৰি এটা অ' এম আৰ চি ডাউনলোড কৰি দেখাম আচলতে কেনেধৰণে ইয়াত কৰিব পাৰি ডেটা কেইবাটাও অপশ্যন আছে ক্ৰেডিট কাৰ্ড ডেবিট কাৰ্ড ডেবিট কাৰ্ড এ টি এম পিন ইণ্টাৰনেট বেংকিং ৱালেট কেছ বিভিন্ন ধৰণৰ ইউ পি আই দিও আপুনি কৰিব পাৰি ইউ পি আই দি আপুনি মই ইউ পি আই দি কৰিছোঁ মেক পে'মেণ্ট মে'ক পে'মেণ্টত আপুনি ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পাছত আপুনি দেখিছে এনেকুৱা এটা প্ৰচিড টু পে'মেণ্ট প্ৰচিড উইথ পে'মেণ্ট আহিব প্ৰচিড উইথ পে'মেণ্ট মৰাৰ পাছত আপুনি এনেকুৱা এটা ইণ্টাৰফেচ পাব তাত আপোনাৰ যিটো ইউ পি আই আই ডি হয় গুগল পে' ফোন পে' যিটো ইউ পি আই আপুনি ব্যৱহাৰ কৰিছে সেই ইউ পি আই আইডিটো আপুনি ইয়াত ই দি দিব মেক পে'মেণ্ট কৰি দিব মেক পে'মেণ্ট কৰি দিয়াৰ পাছত আপোনাৰ যিটো ইউ পি আই আইডিত থকা মোবাইল আছে সেই মোবাইলটো এটা মেছেজ যাব মেছেজটোত আচলতে আপোনাৰ পে'মেণ্টটো কৰি দিবৰ কাৰণে ক'ব সেই পে'মেণ্টটো আপুনি কৰি দিব মোৰ যিটো বেলেগ এটা মোবাইল আচলতে গৈছিলে তাৰপিছত আপুনি ক্লিক হেয়াৰটো লগ ইনত যাব আপুনি দেখিছে পে'মেণ্টটো হৈ গৈছে আৰু কেণ্ডিডেটৰ নাম ওলাই গৈছে কেণ্ডিডেট এপ্লিকেশ্যন আইডি ওলাই গৈছে তাৰপিছত ক্লিক হেয়াৰটো লগ ইন আপুনি দেখিব ক্লিক হেয়াৰটো লগ ইন আপুনি কৰাৰ পাছত আপুনি নিশ্চয় দেখিছে পে'মেণ্ট ছাকচেছফুল দেখাইছে পে'মেণ্ট ষ্টেটাছ ফৰ অ' এম আৰ ডিছপ্লে লোৱাৰ পৰা আমি নিশ্চয় দেখিছে ভেৰিফিকেশ্যন পে'মেণ্ট ছাকচেছফুল অ' এম আৰ চিট উইল বি ডিছপ্লেড আফটাৰ টু আৰু থ্ৰী ডেজ আৰু এটা কথা ক'ব বিচাৰিছোঁ যে যিসকলে আগতে এনচৰ কীৰ কাৰণে এপ্লাই কৰিছিলে দুহেজাৰ দুশ টকা দিছিলে সেইসকলে আকৌ পইচা দিয়াৰ কোনো প্ৰয়োজন নাই তেওঁলোকে লগ ইন কৰক লগ ইন কৰাৰ পাছত অ' এম আৰ চিটটো তেনেধৰণে ডাউনলোড কৰিব পাৰিব দুই আৰু তিনিদিনৰ ভিতৰত তেওঁলোকে সেই অ' এম আৰ চিটটো যিখনত আচলতে পৰীক্ষা দিছিলে সেই পৰীক্ষা দিয়া অ' এম আৰ চিটো তেওঁলোকে ডিছপ্লে' বা ডাউনলোড কৰিব পাৰিব ধন্যবাদ আজিলৈ ইমানেই ইনফৰ্ম খিনি যদি ভাল পালে লাইক এটা কৰি দিব আৰু চেনেলটোত যদি নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি এনেধৰণৰ ভিডিঅ'বিলাক বনাই যোৱাত আপোনালোকে উৎসাহ কৰি দিব যেন বুলি আশা থাকিল ধন্যবাদ জয় অসম